খাই এতিয়া কৰি আছোঁ, কাৰণ এতিয়া যিটো যিকেইটা চেণ্টাৰত ভোট গণনা আৰম্ভ হৈছে তাত 100% ৰেগিং হৈছিল, কাৰণ 97.3%লৈকে পুল হৈছে। গতিকে ৰাতি ৰাতিৰ ভিতৰত সকলো মানুহকে টকাৰে ক্ৰয় কৰা হৈছে, 2000-3000 যাক যি মন যায় তেনেকুৱা টকাৰে। আমাৰ যিবিলাক পুলিং এজেণ্ট, পুলিং এজেণ্টৰ ঘৰত গৈ ধমকি দিয়া হৈছে, তেওঁলোকক মানে পুলিং এজেণ্ট নামত বহি থাকিবলৈ কোৱা হৈছে আৰু পইচাৰে মোক সোপাদি বন্ধ কৰি দিয়া হৈছে। আৰু যাৰ ফলত এইটো আচলতে জনতাৰ ৰাইডেন নহয়, জনতাৰ ৰাইডেনক ক্ৰয় কৰি গণতন্ত্ৰক হত্যা কৰা এটা ষড়যন্ত্ৰ চলিছিল, সেই ষড়যন্ত্ৰত তেখেতলোক সফল হৈছে। পশ্চিম পানীদিহিং এলেকাৰ, পশ্চিম পানীদিহিঙৰ এই যিকেইটা চেণ্টাৰ, সেই চেণ্টাৰকেইটাত আপোনালোকে চাব ৰিজাল্ট চিট, হেৰি চিটখন চাওক, ভোটিঙৰ যিখন চিট তাৰ পাৰ্চেণ্টেজটো চাওক, 97.3। ভাৰতবৰ্ষৰ ইতিহাসত, স্বাধীনতাৰ পিছৰ ইতিহাসত ৰেগিং নোহোৱা কোনো চেণ্টাৰত 97.3% পুল হ'ব নোৱাৰে। এইকাৰণে নোৱাৰে, তাত বিবাহিত মানুহ আছে, তাত মৃত মানুহ আছে, তাত চাকৰিয়াল মানুহ আছে, ডিফেন্সত থকা মানুহ আছে, বিভিন্ন ধৰণৰ ৰোগীয়া মানুহ আছে। 100% পুল হোৱা এইটো কেনেকুৱা ধৰণৰ মানে হেৰি, কেনেকৈ 100% পুল? এইটোতো বিজেপি দলে, শাসকীয় দলে কৰিছে, বেলেগ দলেতো ইমান টকা পইচা খৰচ কৰিব নোৱাৰে। শাসক দলে আপোনালোকে দেখিছে 10-15 কোটি টকা খৰচ কৰিছে, বহুতে কৈছে 8-10 কোটি খৰচ কৰিছে, মোৰ মতেতো 8-10 কোটিতকৈ বেছি টকা খৰচ কৰিছে। এই টকাবোৰ যে খৰচ কৰিছে নিৰ্বাচন আয়োগক, আচলতে আজি তাৰিখে নিৰ্বাচন আয়োগ চৰকাৰৰ জেপত সোমাই আছে। নিৰ্বাচন আয়োগ বুলি নামত আয়োগটো আছে, দৰমহা খাই বহি থকা কেইজনমান অফিচাৰ আছে, নিৰ্বাচন আয়োগ বুলি কোনো আয়োগ নাই, কোনো প্ৰশাসন নাই, সকলো প্ৰশাসনে বিজেপি হৈ গৈছে, আৰু যাৰ কাৰণে এই ধৰণৰ টেম্পাৰিং কৰিবলৈ তেখেতলোক সফল হৈছে। আনুষ্ঠানিক অভিযোগ কালি দিছোঁ আমি, লিখিতভাৱে দিছোঁ, লিখিতভাৱে দিছোঁ, কি বিচাৰ কৰে কৰিব। এইখন আদৰ্শগত যুঁজ, ইয়াত বিবেকবান ভোটাৰে আমাক ভোট দিছে, আৰু থাৰামুচি যিমান বিবেকবান ভোট আছে মই ভাবিছোঁ চৰকাৰ বিৰোধী স্থিতিতে আছে, তেখেতলোকে চৰকাৰ বিৰোধী সকলোকে ভোট দিছে। গতিকে আজিৰ তাৰিখত আপোনালোকে যদি চায় যে এখন চৰকাৰ চলি থকাৰ পিছতো, এখন চৰকাৰ চলি থকাৰ পিছতো ইমান মানুহে ভোট দিবলৈ আহি ভোট বেলেগ বেলেগ দলক কিয় ভোট দিছে, কংগ্ৰেছক কিয় দিছে? ৰিগিং আৰু ক্লিন চিট নহয়, মই কাৰোবাৰ লগত যুঁজ হ'ব নহয়, কংগ্ৰেছৰ লগতে হওক বা অইন যিটো প্ৰেক্ষাপট, এই প্ৰেক্ষাপটটোত আপোনালোকেও দেখিছে যে ক্লিন চিট দিয়া কথাত নহয়, মই কৈছোঁ যি ভোট চেণ্টাৰত মানে বিবেক ভোট আছে, সচেতন ভোট আছে, যিসকলে এই গণতন্ত্ৰ হত্যা কৰাৰ বিৰুদ্ধে থিয় হৈছে, যিসকলে আজি মানে মূল্যবৃদ্ধিৰ বিৰুদ্ধে থিয় হৈছে।